在海底下，好多解释嘛，海底弟弟，对对对，海底弟弟，都。follow করে রানা ইনশাআল্লাহ ব্যাকগ্রাউন্ড পুরো তো বনে লছি নমস্কার এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পল ব্লগস তো আর এটা বহুত দিন মোরা এটা ভিডিও লইলো আর সকলে গমে পাইছে রাখ চলি আছে তো রাখ আমার মানে খোয়াল কইছে এই বছর হইছে 3 বছর হওয়া নাছিল কিবা প্রবলেম হবে প্রথম 2 বছর হওয়া নাছিল করোনা আর হাইট আবার আর একবার ন হল তো এইবার ভাল ধরে হইছে আর ভাবিছে এবার আপনাদেরকও দেখাও মন লাগা দেখা লাগে মো সাবা দাম আপনাদেরকও দেখা আর বহুত ভাল লাগিছে রাখ খান সাবা লই তো লাস্ট লাগে ভিডিওটা সাই দেখিব ভিডিওটা কইলে হইলো আর ওইটা বাকি তাতে লোক ধরিম আমি লগর কিছন তো সাই দেখব রাখ খান আৰু গাইজ এয়া মানুহ চাওক তো আমি এতিয়া বৰ্তমান ৰাখৰ ভিতৰত সোমালোঁ আৰু এই কাষত আছে আনন্দমেলা তাৰ ভিতৰত লৈ যাই আছোঁ এয়া চাওক আনন্দমেলা খান আৰু ভালকৈ দেখুৱাই আছোঁ আপোনালোকক লাষ্টলৈ ভিডিঅ'টো চাই থাকিব আৰু গাইজ আনন্দমেলাৰ পৰা বাহিৰত ওলাই আমি চাব আহিছোঁ বাণিজ্য মেলা তো এই বাণিজ্য মেলা হ'ল ভিতৰৰ পৰা আপোনালোকক এনেই অলপ অলপ দেখাই গৈ যাই আছোঁ তো চাই থাকক আৰু গাইছে এইবাৰ আপোনালোকক টাৱাৰ দেখাইছোঁ টাৱাৰ আৰু গাইছে এনেকৈ টাৱাৰৰ সন্মুখৰ মুখে দেখিব এই মণ্ডপটো আৰু এই গীতখন মণ্ডপৰ চাওক কৃষ্ণৰ এইটো বনোৱা আছে বৰফৰ মাজত থকাটো আৰু ইয়াৰ ভিতৰলৈ যাওঁ আৰু ভিতৰলৈ চাওক এইবাৰ মানুহে মানুহে আৰু আন্ধাৰ হৈছে মোক ভালদৰে দেখুৱা নাই আৰু হাত আৰু বহুত এই মই আপোনালোকক ভালদৰে দেখুৱাই যায় তাত থাকে মূৰ্তিবিলাক সকলো अब की कमी जरा है हर चीज खास है अब है जो है तो जैसे हमारी हाइटी दीदी दे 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 हाइटी दीदी तो আৰু গাইছ আমি মণ্ডপৰ পৰা বাহিৰত ওলাই আহিলোঁ আৰু এয়া মানুহ চাওক আৰু আগত দেখি এই টাৱাৰটো আছে এটা হাই চাওক এতিয়া আৰু একবাৰ আনন্দ মনত যাওঁ আৰু একবাৰ ভাল ভালকৈ চাব আপোনালোকে হাউ গাইছ ইয়াক চাওক একবাৰ তলত যায় আৰু ওপৰত উঠি আহে साला भय करिसे सागे वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है আৰু গাইছ চাওক ইয়াক ই কোন দিনৰ পৰা ইমান ভাল হৈ গ'ল চাওক ই কৈ দিছে মানে সেই সৰু ছোৱালীজনক সেইফালে বহিব দিছে চলি ভাল হ'লি কিন্তু আৰু গাইছ ক'তো উঠা নাই ভাবে আমি ভাবি আছোঁ যেন চকৰি দিছোঁ কিন্তু মানুহৰ লাইন চাকে নাই আজি নহ'ব দিয়া আৰু গাইছ এনেকুৱা আনন্দ মানে পৰা ওলাই আহিলে আপোনালোকে দেখিব অকল হোটেল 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 মানুহ দেখা পাব সেইটো নহয় আৰু এইবাৰ আহিছোঁ আমি বস্ত্ৰমেলাত তো বস্ত্ৰমেলাত আমি ভিতৰত সোমাই আছোঁ সকলো দেখাই আছোঁ ভিডিঅ'টো চাই থাকিব মাত্ৰ আৰু আজি মানুহ অলপ লাগাতকৈ বেছিয়ে হৈছে কালি মানে আৰু হ'ব আৰু গাইছ এতিয়াও ফাল্টু চালা কম্বলৰ লগতো ফাল্টু কৰি আছে মালিকে দেখিলে দিব ৰ সিহঁতক আৰু গাইছ এনেকৈ অলপ ফূৰ্তি বাৰ্তা কৰি ৰাখখন চালোঁ আৰু এই ফাংচনৰ চলি আছে ফাংচনখন চাই আমি এতিয়া এই ভিডিঅ'টো সমাপ্ত কৰোঁ গাইছ এইখিনি আছে ভিডিঅ'টো যিমানখিনি পাৰোঁ অলপ সৰুকৈ কৰি পেলাই ভিডিঅ' এটা দেখালোঁ কাৰণ বহুত দীঘল ভিডিঅ' হ'লে আপোনালোকেও ইমান এটা ভাল নাপাব পাৰে চাই পেলাই সেইবাবে মই এটা সৰু চাই বনাইছোঁ জাষ্ট অলপ আপোনালোকক দেখাই গৈছোঁ ৰাখখন ভালদৰে আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব কমেণ্টো কৰিব কমেণ্ট কৰিলে ভাল লাগে তো জলদি লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই